স্বাগতম বিৰতিৰ পাছত আৰু এবাৰ আমি বিহুৰ খবৰৰ মাজলৈ আহিছো কলিয়াবৰৰ জিনাৰাজ কুমাৰী জনগোষ্ঠীয় নৃত্যগীতৰ অনুষ্ঠানত উৎসাহৰ ঢল ৰাইজৰ মাজত অসমৰ লোকসংগীত আৰু জনগোষ্ঠীয় নৃত্যৰ উত্তৰণত অহোপুৰুষাৰ্থ কৰা জনপ্ৰিয় শিল্পী জিনাৰাজ কুমাৰীৰ অনুষ্ঠান উপভোগ কৰে কলিয়াবৰীয়া ৰাইজে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই আয়োজন কৰা ৰঙালী বিহু অনুষ্ঠানত বিহুৰ লগতে ভিন্ন জনগোষ্ঠীয় নৃত্যগীতৰ অনুষ্ঠান পৰিৱেশন কৰি কলিয়াবৰীয়া ৰাইজক পহিলা বহাগৰ দিনাই এক সুকীয়া সোৱাদ দিলে জিনাৰাজ কুমাৰীয়ে জিনাৰাজ কুমাৰীয়ে পৰিৱেশন কৰা বড়ো কাৰ্বি হাজং তিৱা নেপালীকে ধৰি কেইবাটাও জনগোষ্ঠীয় গীতৰ নৃত্য আগবঢ়াইছো কিয় দাম আজি দুই বহাগ অসমীয়া সমাজত দুই বহাগৰ দিনটো ঠাইভেদে গোসাঁই বিহু আৰু ঠাইভেদে কুটুম বিহু হিচাপে জনা যায় কুটুম বিহুৰ পৰম্পৰা অনুসৰি আজিৰ দিনটোত যি জোঁৱাই ঘৰৰ শহুৰৰ ঘৰলৈ যোৱাৰ লগতে নিজৰ আত্মীয়ৰ ঘৰত মিতিৰ ফুৰিবলৈ যোৱাৰ এক পৰম্পৰা আছে এনে পৰম্পৰা ৰক্ষা কৰি পুৱাই থিয়কত উপস্থিত হ'ল জনপ্ৰিয় অভিনেতা কে কে আৰু মহান খ্যাত সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেওট থিয়কৰ ডগৱাল গাঁৱৰ অচিন্ত হাজৰিকাৰ ঘৰত উপস্থিত হৈ হাঁহে মাহে এহাল জুটি লৈ খালে দুয়োগৰাকীয়ে আমি কিন্তু আগবঢ়াম আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ এক প্ৰতিবেদন আজি কুটুম বিহু আৰু কুটুম বিহুৰ দিনাও দেখিবলৈ পোৱা গৈছে অসমীয়া ৰাইজৰ মাজত ৰঙালী বিহুক লৈ ব্যাপক উৎসাহ মই বিশেষ ঘৰ এখন দেখুৱাম কুটুম বিহুৰ যি আচলতে তাৎপৰ্য বা পৰম্পৰা সেই পৰম্পৰা সকলোৱে আপোনালোক জ্ঞাত যিহেতু আজি তাৰ দিনটোত সকলোৱে নিজৰ আত্মীয় স্বজনৰ ঘৰলৈ ফুৰিবলৈ যোৱা এক পৰম্পৰা আছে আৰু সেই পৰম্পৰা অনুসৰিয়েই আজি দ্বিতীয় বহাগৰ দিনটো কুটুম বিহু হিচাপে অসমীয়া সমাজত আজিও প্ৰচলিত হৈ আছে আৰু এই বিশেষ দিনটোত আমি দুগৰাকী বিশেষ আলহী দেখুৱাম যি দুগৰাকী আলহীৰ লগত আমি কথা পাতিম যিহেতু আৰু তেখেতসকলক দেখি আপোনালোকো ভাল পাব দুগৰাকী বিশেষ আলহী সমগ্ৰ অসমবাসীৰে পৰিচিত সিদ্ধাৰ্থ শৰ্মা যাক কে কে আৰু কে কে বুলি জনা যায় আৰু দীপজ্যোতি কেৱত অত্যন্ত এক দুগৰাকী সুদক্ষ অভিনেতা সকলোৰে মাজত জনপ্ৰিয়তা আছে আজি তেখেতসকলে নিজৰ অনুষ্ঠান কৰাৰ লগতে তেওঁলোকে আজি মিতিৰ ফুৰিবলৈ আহিছে কুটুম বিহুৰ পৰম্পৰা ৰক্ষা কৰিছে মই প্ৰথমতে সিদ্ধাৰ্থদাৰ ওচৰলৈ বিহুৰ শুভেচ্ছা জনাইছোঁ ওলগ জনাইছোঁ আজি কুটুম বিহুৰ পৰম্পৰাৰে অহা হৈছে হয় হয় আৰু এই আপোনালোকৰ নিউজ 18 অসমৰ জৰিয়তে সমগ্ৰ অসমবাসীক আমি ৰঙালী ওলগ জনালোঁ আৰু যিহেতু আজি কুটুম বিহু মিতিৰ ফুৰাটো এটা নিয়ম জোঁৱাইসকল যায় তাত বন্ধু বান্ধৱ তেনেকৈ ঘূৰে আমাৰ যিহেতু ইয়াত শ্ব' চলি আছে আজি যোৰহাটত কালি হৈ গ'ল গতিকে আজি বোলো আমাৰ বন্ধু অচিন্ত তাত সোমাওঁ
আমাৰ পৰম্পৰা ৰক্ষা হ'ল, বিহু বুলি এসাজ খালোঁ, লগো পালোঁ, বৰ ভাল লাগিছে। কেনেকুৱা এইবাৰ বিহু কেনেকুৱাকৈ আৰম্ভ কৰা হৈছে, যিহেতু কালি মানুহ বিহুৰ দিনাৰ পৰাই অনুষ্ঠান আৰম্ভ হৈছে, কেনেকৈ চলিছে এই মাহটো, কেনেকৈ আৰম্ভ নাই মানে দুবছৰটো আচলতে এইটো কৰোণাৰ কাৰণে এয়া হ'ল, এতিয়া এইবাৰ কুলি মাতত সঁচাকৈ বিহু আহিল, খুবেই ভাল লাগিছে। আমি শ্ব' 10 তাৰিখৰ পৰাই আৰম্ভ কৰিলোঁ, নলবাৰীত কৰিলোঁ, চিমেণ্ট চাপৰিত কৰিলোঁ, তাৰপিছত টিংখাং কৰিলোঁ, যোৰহাট কৰিলোঁ, আকৌ আজি এতিয়া আমাৰ লাকুৱাত আছে। গতিকে এবাৰ ভাল লাগিছে, মানুহখিনিও খুব উৎসাহী, সকলো মানুহ বহুদিনৰ মূৰত কাষে কাষে বহি কাষে কাষে থিয় হ'ব পাৰিছে। বাকীতো দুবছৰ আপা গুৰিটো লগাই লগাই মানুহবোৰ এফুট এফুট অঁতৰাই থওঁতেই গ'ল। গতিকে খুব ভাল লাগিছে এইবাৰ, সঁচাকৈ মানুহখিনি উৎসাহ একদম বিহু বিহু সঁচাকৈ লাগিছে। আজি ইয়াতে ইতিমধ্যে যিহেতু খোৱা হৈছে, ভাত সাজ ইয়াতে হ'ব? অঁ ইয়াতে হ'ব, আজি বন্ধুৱে আয়োজন বৃহৎ আয়োজন কৰি থৈছে। কেনেকুৱা মই দ্বীপজ্যোতি কেওটৰ পৰা অকণমান জানিম, প্ৰথমতে শুভেচ্ছা জনাইছোঁ। কেনেকুৱা হ'ব বিহু, কেনেকুৱা ধৰণে চলিছে, যিহেতু আজি মিতিৰ ফুৰা বুলি এই সময়ত লগ পালোঁ, নিউজ এইটিনৰ পৰিয়ালৰ পৰা প্ৰথমতে শুভেচ্ছা জনাইছোঁ। বহুত বহুত ধন্যবাদ আপোনালোকলৈ, আৰু আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক মোৰ তৰফৰ পৰাও ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আজি 2 বহাগ যি কুটুম বিহুৰ পৰম্পৰা, আচলতে গোঁসাই বিহু কুটুম বিহু, গতিকে এই পৰম্পৰা ৰক্ষা কৰিবলৈ গৈ আমি ভাবিছোঁ যে ওচৰতে ঘৰ ক'ত আছে, আমাৰ মিতিৰ য'ত ফুৰিব পাৰোঁ তাতে গোঁসাই বিহু থাকে, মাতি থাকে অচিন দাদা, আমাৰ গুৱাহাটীত দাদাক আমি লগ পায়েই থাকোঁ, দাদাই মানে যিকোনো ক্ষেত্ৰত আমাক পৰামৰ্শ দি থাকে, হেল্প কৰে, আৰু বিৰাট ভাল। তাৰপিছত আমি যেতিয়া যোৰহাট আহিলোঁ দাদাক খবৰ কৰিলোঁ, দাদাই কৈছে কুটুম বিহুৰ পৰম্পৰা ৰক্ষা কৰি তুমি আহিব লাগিব এসাজ খাবলৈ, সেইকেইটা মই আহিলোঁ, আৰু বিৰাট মানে এতিয়া খোৱাৰ যিটো আয়োজন এটা মই পাকঘৰত সোমাবলৈ দিয়া নাছোঁ, মানে ইমান আইটেম বনাইছে দাদা অচিন দাদাই মোক অলপ আঁতৰাই ৰাখিছে, এইটো বিৰাট ভাল লাগিছে। আৰু দুবছৰৰ মূৰত